好。 সন্মানীয় সাংবাদিক বন্ধু বান্ধৱীসকল আৰু আজি আমাৰ এই প্ৰেছ কনফাৰেন্স ফেচবুক বা আন ছ'চিয়েল মাধ্যমত চাই থকা সদাশয় ৰাইজসকল এই মুহূৰ্তত সমগ্ৰ বিশ্বত 27,36,000 লোক কৰোণা ৰোগত আক্ৰান্ত হৈছে ৱৰ্ল্ড কৰোণা মিটাৰৰ শেহতীয়া ডাটা অনুসৰি 27,36,188 লোক কৰোণা ৰোগত আক্ৰান্ত হৈছে আৰু মৃত্যুৰ সংখ্যা 1,90,000 অতিক্ৰম কৰিছে ঠিক সেইধৰণে 7,51,000 লোক সুস্থ হোৱাৰো খবৰ এই কৰোণা মিটাৰত দেখুওৱা হৈছে আমি যেতিয়া ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত চাব যাওঁ ভাৰতবৰ্ষত আজিৰ দিনটোত কৰোণা ৰোগত আক্ৰান্ত ৰোগীৰ সংখ্যা হ'ল 23,239 ইয়াৰে 1,700 লোক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে 5,000 লোক সুস্থ হৈ ঘৰলৈ বা কোৱাৰেণ্টাইনলৈ উভতিছে আৰু 725 লোক এই পৰ্যন্ত মৃত্যুৰ মুখত পৰিছে চ' 23,239 আক্ৰান্ত ৰোগী তাৰ বিপৰীতে মৃত্যুৰ সংখ্যা 725 যোৱাকালি ভাৰতবৰ্ষত এই সময়কালৰ সৰ্বাধিক ৰোগীৰ সংখ্যা 1,600 অতিক্ৰম কৰে যোৱাকালিৰ যিটো ডেটা আছিলে অসমৰ প্ৰেক্ষাপটত আজিৰ এই মুহূৰ্তটো অসমত আমি বহুখিনি কৰোণা ভাইৰাছৰ আতংকৰ পৰা দূৰত আছোঁ আমাৰ বৰ্তমান 35টা পজিটিভ কেছ আমি পাইছিলোঁ নাগালেণ্ডটো প্লাছ মাইনাছ ধৰিলে 36 বুলি আপোনালোকে ক'ব পাৰে যদি নাগালেণ্ডটো অসমৰ হিচাপত দিয়ে তেতিয়া 36 নিদিলে 35 এগৰাকী ৰোগীৰ মৃত্যু হৈছে 19গৰাকী পেচেণ্ট ইতিমধ্যে ডিছচাৰ্জ হৈছে অহাকালি আমি আৰু এজন পেচেণ্টক ডিছচাৰ্জ কৰিব পাৰিম বুলি আশা কৰিছোঁ আৰু বৰ্তমান 15জন পজিটিভ ৰোগী আমাৰ চিকিৎসাধীন অৱস্থাত আছে এই মুহূৰ্তত আমাৰ যিটো টেষ্টিং এই টেষ্টিঙৰ সংখ্যা ক্ৰমাগতভাৱে আমাৰ বাঢ়ি গৈ আছে এই মুহূৰ্তত আমি টেষ্ট কৰা ৰোগীৰ সংখ্যা হ'ল বা ব্যক্তিৰ সংখ্যা হ'ল 6,459 ব্যক্তিৰ আমি এতিয়ালৈকে স্বাব টেষ্ট কৰিব পাৰিছোঁ আৰু ইয়াৰ ভিতৰত সৰ্বাধিক 3,214টা টেষ্ট গুৱাহাটী মেডিকেল কলেজত সম্পন্ন কৰা হৈছে 3,214 টেষ্ট গুৱাহাটী মেডিকেল কলেজত সম্পন্ন হৈছে আৰু ৰিজনেল মেডিকেল ৰিচাৰ্চ চেণ্টাৰ লাহোৱালত 1,100 টেষ্ট ঠিক সেইধৰণে বৰপেটা মেডিকেল কলেজ আৰু শিলচৰ মেডিকেল কলেজতো 8,000তকৈও বেছি টেষ্ট সম্পন্ন কৰা হৈছে যোৰহাটত 345টা আৰু তেজপুৰ মেডিকেল কলেজতো 128টা টেষ্ট সম্পন্ন কৰা হৈছে অসমত বৰ্তমান পি পি কিটৰ সংখ্যা 2,46,000 আমাৰ হাতত 2,46,000 পি পি কিটছ আছে N95 35,000 আছে আৰু ট্ৰিপল লেয়াৰ মাস্ক আমাৰ হাতত প্ৰায় 50,00,000 ট্ৰিপল লেয়াৰ মাস্ক আমাৰ হাতত আজিৰ দিনত আছে পুনৰ এবাৰ মই সংখ্যাটো কৈ দিছোঁ যে পি পি কিট আমাৰ হাতত 2,50,000 আছে N95 মাস্ক আমাৰ হাতত 35,000 আছে আৰু ট্ৰিপল লেয়াৰ মাস্ক আমাৰ হাতত প্ৰায় 50,00,000 আজিৰ দিনত ষ্টেট হেডকোৱাৰ্টাৰত আছে
ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰতো সেই ধৰণে বিভিন্ন সামগ্ৰী আমাৰ জমা কৰি ৰখা হৈছে। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে কোভিড-19 ৰোগৰ লগত জোৰা মাৰিব পৰাকৈ আমি সদায় নতুন নতুন কিছু ব্যৱস্থা হাতত লৈছোঁ আৰু ফলাফলবিলাকো আমি দেখা পাইছোঁ। বিশেষকৈ আমাৰ যোৱাকালি ICMRৰ গাইডলাইন মতে আমি প্ৰথমবাৰৰ বাবে অসমত ৰেপিড টেষ্ট কিটৰ আমি কাম কৰোঁ। আমি এটা চেম্পল হিচাপত লৈছিলোঁ যে প্ৰথমতে আমি কিছু ব্যক্তিৰ ওপৰত কৰিম আৰু দ্বিতীয়তে আমাৰ পজিটিভ ৰোগীসকলৰ ওপৰত কৰিম। আমি স্পেনিছ গাৰ্ডেনত 91টা ৰেপিড টেষ্ট কিট কৰোঁ, ৰেপিড টেষ্ট কিটৰ জৰিয়তে আমি পৰীক্ষা কৰোঁ আৰু 91টাই নিগেটিভ হিচাপে দেখা দিয়ে। গধূলি আমি মহেন্দ্ৰমোহন চিকিৎসালয়ত পজিটিভ ৰোগীসকলৰ ওপৰত এই পৰীক্ষা কৰোঁ আৰু পজিটিভ ৰোগীসকলেও তাৰ ফলাফল পজিটিভ হিচাপে দেখুৱায়। আজি আমি এই 91টা যি নিগেটিভ দেখুৱালে তাৰে 25টা চেম্পল আমি RNA এবষ্ট্ৰাকশ্যনৰ জৰিয়তে কৰিব খুজিছোঁ যাতে এই ৰিজাল্ট আমাৰ দৃষ্টিত সম্পূৰ্ণ মেটছ হয় বা নহয়। যোৱাকালি 91টাৰ ভিতৰত আমি 25টা আজি আকৌ নৰ্মেল চোৱাব টেষ্টিঙত আমি কৰিম। যদি ৰেপিড টেষ্ট কিট আৰু চোৱাব টেষ্ট কিটৰ ৰিজাল্ট একে হয় আৰু পজিটিভ ৰোগীসকলৰ ওপৰত কৰা টেষ্টৰ ৰিজাল্ট একে হয় তেতিয়াহ'লে ICMRৰ গাইডলাইন অনুসৰি আমি অসমত ছাৰ্ভিলেন্স ব্যৱস্থাৰ কাৰণে এই ৰেপিড টেষ্ট কিট ব্যৱহাৰ কৰিব পৰা অৱস্থাত আমি যাম। কিন্তু সময়ে সময়ে ICMRে দিয়া গাইডলাইনৰ ওপৰতে এই গোটেই ব্যৱস্থাটো নিৰ্ভৰ কৰিব। ধুবুৰী জিলাত মতিউৰ ৰহমান টপাদাৰ বুলি তাৰাবদাৰ 62 বছৰীয়া এগৰাকী ব্যক্তিক আমি যোৱা পৰহি দিনা পজিটিভ হিচাপে পাওঁ। আৰু এই ঘটনাক যদি আমি বিবেচনা কৰোঁ তেতিয়াহ'লে আজি পৰ্যন্ত আমাৰ ধুবুৰী জিলাত কেছৰ সংখ্যা ক্ৰমাগতভাৱে, যদিও খুব সদায় ভিত্তিত নহয়, কিন্তু ক্ৰমাগতভাৱে আমি ধুবুৰী জিলাত কেছ আমি বাঢ়ি থকা দেখা পাইছোঁ। আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ধুবুৰীত এতিয়ালৈকে আপোনালোকে জানে যে আমাৰ গোলাঘাটত সৰ্বাধিক 9টা কেছ আছে, মৰিগাঁৱত 6টা কেছ আছে, কিন্তু এই গোটেইকেইটা কেছ একেলগে বা দুদিন তিনিদিনৰ মূৰতে পোৱা। কিন্তু ধুবুৰীৰ 5টা কেছ আমি যদি চাওঁ তেতিয়া দেখোঁ যে এটা নিৰ্দিষ্ট সময়ৰ ব্যৱধানত ধুবুৰীত নতুন নতুন কেছ এটা এটা আহি আছে। তাৰ পৰিপ্ৰেক্ষিতত অহাকালি বিলাচীপাৰা চাপৰ আৰু ধুবুৰী টাউনত আমি 150 ব্যক্তিক ৰেণ্ডম ভিত্তিত আমি চোৱাব টেষ্ট কৰিব খুজিছোঁ। তেওঁলোক যিকোনো ব্যক্তি হ'ব পাৰে। সেই নিৰ্দিষ্ট যিকেইটা আমি চেণ্টাৰ আমি দেখা পাইছিলোঁ, যিকেইখন গাঁৱৰ পৰা আটাইতকৈ বেছি কেছ আহি আছে, সেই গাঁওকেইখনৰ আমি ওচৰত গৈ আমাৰ কাজিপাৰা চাপৰৰ ৱাৰ্ড নম্বৰ 3, বাকামা পাৰ্ট 1 বিলাচীপাৰা, আৰু কাঠি খালিদিহা চুৰাপাৰা ভিলেজ বিলাচীপাৰা, আৰু ঝগড়াপাৰ পাৰ্ট 3 ধুবুৰী, আৰু এই গোটেইখিনি বেচিকেলি চাপৰ, ৰঙাজান আৰু ধৰমশলা BPHC এইখিনিৰ পৰা টীম যাব। আৰু বিলাচীপাৰা চাপৰ আৰু ধুবুৰীত আমি অহা পৰহি দিনাখন আমি ছাডেন ৰেপিড টেষ্ট, ছাডেন ৰেণ্ডম টেষ্ট কৰিম। কিন্তু এই টেষ্টটো ৰেপিড নহয়, বৰপেটা মেডিকেল কলেজত ইয়াক প্ৰমাণ কৰা হ'ব। কিন্তু ইয়াক আমি সময়ৰ কাৰণে পুল টেষ্টিং কৰিম। পুল টেষ্টিং মানে হ'ল যে 5টা 5টা চোৱাব আমি একেলগ কৰি দিওঁ।
যদি সেই পাঁচটা সোয়াবর ভিতর কোনোবা এটা পজিটিভ দেখুৱায় সেই পাঁচজনের আমি ইন্ডিভিজুয়ালি টেস্ট করো। পাঁচটা পাঁচটা একেলগে টেস্ট করে দিয়ার কারণে কম সময়ত টেস্ট সম্পন্ন হয়। 150টা টেস্ট আমি যেহেতু পাঁচটাক আমি একেলগে লোড করে দিব পারিম, গতিকে 30 বার টেস্ট করলে আমি 150টার টেস্ট করব পারিম। কিন্তু সেই এটা বাতির ভিতর যদি এটা পজিটিভ ওলায়, সেই বাতিটো যিমানের সোয়াব আসলে, পাঁচজন ব্যক্তির সোয়াব আসলে, নেক্সট দিনাখন আমি পাঁচজন ব্যক্তিরে পৃথকে পৃথকে পরীক্ষা করিম টু ফাইন্ড আউট যে কোনজন ব্যক্তির পৰা পজিটিভটো আহিছে। এইটো এটা ICMR পুল পদ্ধতি বুলি কয়। সো আমি থ্রো পুলিং আমি অহা পৰহি দিনাখন ধুবুৰী জিলাত আমি এই পরীক্ষা সম্পন্ন করার সিদ্ধান্ত লৈছো। পশ্চিমবঙ্গের পরিবেশটো বেয়া হৈ যোৱাৰ লগে লগে অসমৰ সীমামূৰীয়া জিলা হিচাপে ধুবুৰী আৰু কোকৰাঝাৰৰ ওপৰত বিশেষ নজৰ ৰখাৰ প্ৰয়োজনীয়তা লাহে লাহে আহি পৰিছে। কাৰণ ৱেষ্ট বেংগলত আমি নতুন কেছ বাঢ়ি থকা দেখা পাইছোঁ আৰু বেংগলক লৈ বহুত বিবাদমান তথ্য সংবাদ মাধ্যমত ওলাই আছে। তাৰ পৰিপ্ৰেক্ষিতত ধুবুৰী আৰু কোকৰাঝাৰ জিলাত পুনৰ যিটো ভিজিলেন্স, আমি যিটো যোৱা 7-10 দিনত অলপমান ফ্লেক্সিবল পজিশনত আছিলোঁ যে একো নহ'ব নেকি, অসম পাৰ নহ'ব নেকি, কিন্তু বেংগলৰ ঘটনাৰাজিয়ে আমাক আকৌ অলপ সচেতন কৰি তুলিছে আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি ধুবুৰী আৰু কোকৰাঝাৰ জিলাত ছাৰ্ভিলিয়েন্স এক্টিভিটি আমি বঢ়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ইয়াৰ পিছত আপোনালোকক ইতিমধ্যে মই আমি সদায় কিমান ব্যক্তি কোৱাৰেণ্টাইনত আছে বা কিমান ব্যক্তি কোৱাৰেণ্টাইনৰ পৰা মুকলি হৈ গৈ আছে সেই ধৰণৰ ডেটা আমি দি আছো। আৰু যদি আপোনালোকৰ বিশেষ সেই ধৰণৰ প্ৰশ্ন থাকে আপোনালোকে মোক প্ৰশ্ন কৰিব পাৰিব আৰু তেতিয়া সেই সময়ত আমি আপোনালোকক উত্তৰ দিব পাৰিম। এতিয়া আমি আহিছো আমাৰ যিটো প্ৰগ্ৰেম চলি আছে আসাম কেয়াৰ, অৰ্থাৎ অসমৰ ভৌগোলিক সীমাৰ বাহিৰত থকা লোকসকলক আমি কেনেকে সহায় কৰি আছো তাৰ ওপৰত যিটো আমাৰ ব্যৱস্থা চলি আছে বা কাৰ্যক্ৰমণিকা চলি আছে তাৰ লেটেষ্ট আপ টু ডেট ফিগাৰটো আমি দিব খুজিছোঁ। আন্তৰ্জাতিক পৰ্যায়ত আবদ্ধ হৈ থকা লোকক কৰা সহায়ৰ সংখ্যা এতিয়া 49লৈ বৃদ্ধি পাইছে। 49 পিপল হেজ বিন বেনিফিটেড, 37,17,690 ৰুপিজ হেজ বিন ডিছবার্স অলরেডি। সো আন্তর্জাতিক পর্যায়ত আবদ্ধ হৈ থকা অসমীয়া কৰা সহায়ৰ সংখ্যা 49লৈকে বৃদ্ধি পাইছে। ক্যান্সার বা আন বেমাৰত, লিভাৰ, ক্যান্সার, কিডনি, দুরারোগ্য বেমাৰত আক্রান্ত হৈ থকা ৰোগীক কৰা সহায়ৰ সংখ্যা 829লৈকে বৃদ্ধি পাইছে। নাও দ্য লেটেষ্ট বেনিফিচিয়াৰি ইজ 829। আৰু তাতে অসম চৰকাৰে খৰচ কৰিছে 2,07,25,000 টকা। চ' আমাক যি ধৰণে যোনেই যোগাযোগ কৰিছে সেই ধৰণে 829জন ব্যক্তিক আমি ইয়াতে এতিয়ালৈকে যোগাযোগ কৰিব পৰা হৈছে। DCA ভেৰিফাই কৰিছে আৰু কৰাৰ পিছত 829জন ব্যক্তিলৈ 25,000 টকাকৈ আমি গাইপতি সহায় এতিয়ালৈকে আগবঢ়াবলৈ সক্ষম হৈছোঁ। এটা দুটাকৈ চোগা চুৰুকাকৈ খবৰ আহি আছে যে মই পোৱা নাই বা মোৰ যোগাযোগ স্থাপন হোৱা নাই। কোনোবা তেওঁলোকৰ হৈ অসমত থকা ব্যক্তিয়েও যদি আমাক জনাই দিয়ে যে আমাৰ অমুক পেচেণ্ট মাদ্ৰাজত আছে, অমুক পেচেণ্ট চেন্নাইত আছে, অমুক পেচেণ্ট বাংগালোৰত আছে, তেওঁলোকে এতিয়ালৈকে সহায় পোৱা নাই, তেওঁলোককো আমি সহায় কৰিব আমি পাৰিম। গতিকে 104 নম্বৰৰ জৰিয়তে হওক, NHMত টুইটৰ জৰিয়তেই হওক বা আন যিকোনো ধৰণে জিলাসমূহৰ উপায়ুক্তক জনোৱালেই হওক বা যিকোনো গভৰ্ণমেণ্ট চেনেলত কোনোবাই যদি জনাই দিয়ে যে আমাৰ কেঞ্চাৰ, কিডনি, হাৰ্টৰ বেমাৰ, লিভাৰ ট্ৰান্সপ্লাণ্ট আদি বেমাৰত আক্ৰান্ত, দুৰাৰোগ্য বেমাৰত আক্ৰান্ত ব্যক্তি অসমৰ বাহিৰত আছে
আৰু এতিয়ালৈকে সহায় পোৱা নাই। নট নেচেচাৰী যে 104 নম্বৰত ফোনে আমি বিচাৰি থাকিব লাগিব। আন উপায়েৰে আৰু তেওঁলোকৰ সম্বন্ধীয় ব্যক্তিয়ে অসমৰ পৰাও যোগাযোগ কৰিলে আমি তেওঁলোকক সহায় কৰিব পাৰিম আৰু এই উইণ্ডটো আমাৰ খোলা আছে। আনহাতে যিটো অসম কেয়াৰৰ আটাইতকৈ সৰ্ববৃহৎ যিটো পাৰ্ট, তিনিটা পাৰ্টত আছিলে, আটাইতকৈ যিটো ডাঙৰ পাৰ্ট হৈ আছিলে যে অসমৰ বাহিৰত আবদ্ধ হৈ থকা অসমবাসী লোকসকলৰ প্ৰতি যিটো সহায়ৰ হাত আগবঢ়োৱা। এই আঁচনিৰ অধীনত এতিয়ালৈকে আমি 5,70,000 ব্যক্তিৰ মিছ কল আমি পাইছোঁ, 5,70,000। কিন্তু যেতিয়া 5,70,000 ব্যক্তিৰ ওচৰলৈকে আমি লিংক পঠিয়াইছোঁ, আমাক ৰেছপঞ্চ কৰা ব্যক্তিৰ সংখ্যা দ্বিতীয়বাৰ হ'ল 3,01,000, 3,01,000। এই 3,01,000 ব্যক্তিৰ পৰা আমি DCসকললৈকে 2,78,000 ফৰ্ম এতিয়ালৈকে আমি ভেৰিফিকেশ্যনলৈকে পঠাইছোঁ। এতিয়ালৈকে 1,91,000 ফৰ্ম গৃহীত হৈছে, 11,791টা ফৰ্ম ৰিজেক্ট হৈছে। ৰিজেক্ট হোৱাৰ কাৰণ আৰ্থিক অৱস্থা, বা তেওঁলোক হয়তো বাহিৰত নাই, এসময়ত বাহিৰত আছিল, তাৰ ভিত্তিত তেওঁলোকে ফৰ্ম দিছিলে। গতিকে 11,791 ৰিজেক্ট হৈছে। 77,000 ফৰ্ম এতিয়াও DCসকলে পৰীক্ষা কৰি আছে আৰু মই অতি আনন্দ সহকাৰে আপোনালোকক জনাব খুজিছোঁ যে 1,50,000 লোকৰ একাউণ্টত এতিয়ালৈকে 2,000 টকা সোমাই গৈছে। 1,50,000 ব্যক্তিৰ একাউণ্টত ইতিমধ্যে 2,000 টকা সোমাই গৈছে। চৰকাৰে 30 কোটি টকা ইতিমধ্যে এই আঁচনিত ব্যয় কৰিছে আৰু এই গোটেই আঁচনিটোৰ লগত আজিৰ মুহূৰ্তত 800 ভলেণ্টিয়াৰে কাম কৰি আছে। বিভিন্নজনক ফোন কৰা, ফৰ্ম আপডেট কৰা, একাউণ্ট নম্বৰ শুদ্ধ কৰা, এই বিভিন্ন ধৰণৰ কামত কৰি আছে আৰু মই আজি নিঃসন্দেহে ক'ব পাৰোঁ যে দিছ ইজ ওৱান অফ দ্য লাৰ্জেষ্ট আউটৰিচ প্ৰগ্ৰেম আণ্ডাৰটেকেন বাই এনি ষ্টেট গভৰ্ণমেণ্টছ এট দিছ পইণ্ট অফ টাইম। আৰু খুব শৃংখলাবদ্ধভাৱে হৈছে। বিহাৰ বা আন চৰকাৰেও টকা দিছে, কিন্তু তেওঁলোকে বহুত ডিটেইলছত যোৱা নাই। তেওঁলোকে এটা পুঁজিৰ কাৰণে দিছে, কিন্তু আমি পুঁজিৰ লগত তেওঁলোকৰ লোকেশ্যন কোন জিলাত আহিব আমি ডিজিজটোও ইনভল্ভ কৰি লৈছোঁ। সেইটো কাৰণে আমি অলপমান ডিটেইলছত গৈ কৰিছোঁ আৰু এতিয়ালৈকে 1,50,000 লোকক, একেবাৰে সংখ্যাটো হ'ল 1,51,857টা, এইখিনি একাউণ্টত পুঁজি ইতিমধ্যে জমা হৈছে। আমি এটা এনেই এতিয়ালৈকে পোৱা ডেটা মতে কৰ্ণাটকত প্ৰায় 90,000 লোক আছে, কেৰালাত 50,000, তামিলনাডুতো প্ৰায় 50,000, মহাৰাষ্ট্ৰ তেলেংগানাত প্ৰায় 25,000 আৰু গুজৰাট, ৱেষ্ট বেংগল, গোৱা, হাৰিয়ানা, দিল্লী আদিত 5,000ৰ পৰা 8,000ৰ ভিতৰত। আৰু সেইধৰণে অসমৰ সৰ্ববৃহৎ সংখ্যা নগাঁও জিলাৰে 23,000 ব্যক্তি বাহিৰত থাকে। হায়েষ্ট বুলি ক'লে আমি এতিয়ালৈকে নগাঁও জিলাক দেখিছোঁ, য'ত 23,864 ফৰ্মছ অকল নগাঁও জিলাৰ পৰাই এতিয়ালৈকে পূৰ্ণ হৈছে। কেইটামান দিন আগতে, পৰহি দিনাখন, আমি আপোনালোকক এটা কথা কৈছিলোঁ যে অসমৰ ভিতৰত থকা লোকসকলক 25, 26, 27 তাৰিখৰ ভিতৰত আমি তেওঁলোকক এটা মুভমেণ্টৰ কাৰণে আমি তেওঁলোকক সুবিধা দিম। আৰু তাৰ কাৰণকেইটাও আমি বুজাই দিছিলোঁ যে এইটো একমুখী যাত্ৰা হ'ব, ঘূৰি আহিব নোৱাৰিব, ইট উইল বি ওৱান ৱে জাৰ্ণি। গাড়ীখন যদি এবাৰ যায় আৰু গাড়ীখন ঘূৰি আহিব নোৱাৰে। এতিয়ালৈকে এই দিশত আমাৰ জিলা উপায়ুক্তসকলে 51,402 ৰিকুৱেষ্ট পাইছিলে,
51,402 এই রিকুয়েস্ট এতিয়ালৈকে আমি পাইছো এই রিকুয়েস্টৰ ভিত্তিত অহা কালিৰ কাৰণে 12,206 খন পাস ইস্যু কৰা হৈছে 12,206 passes has already been issued. 19,000 pass pisor dudinor karone DC sokole staggered koi dise edinot jate dibo noare 2500 eta block 2600 eta block 2700 eta block ei block kheni bonua hoise oha kalir karone 12000 allow kara hoise 19000 ami aru pisor duta dinot dim aru 19000 form ami reject korisu 19,000 form DC সকলে reject কৰিছে কাৰণ তাত two-way journey request আছিলে বা আন বিভিন্ন ধৰণৰ journey আছে যিটো আমাৰ emergency category MHC যিটো emergency category দিছে Ministry of Home Affairs আছে তাত fit নকৰে তেওঁলোকৰ request কেনি সেইকাৰণে 19,745 request has been rejected 12,000 request has been accepted 19,000 request is under process. Atait koi ekhini hol jar personal gari ase. Kino there was a another category. Jitu category hol jar mur nijor gari nai kintu moi gharole ghuri jabo lage. So ei category to 41,691 jon manuhe 104 ot byakti abedon korisile. 41,651. So, jodi ami planning kori bologia huise, ACC iman to bas na thake, teolukor bohut bilak driver handyman suited guise. So, it is a very tough task. Bohut ahudja moi from fill up koil uttor puanai. So, eto ami staggered kori bolevo. Kunuba posisot jabo, kunuba sabisot jabo, kunuba hataisot jabo. Sobor mobile ot individual ekhon ticket jabo je apuna guwahati pa dibrugarh joar eitu ticket ei khomot apuni yat thiyo hoi thakibo hoyto limited guwahati bitorot sei jagatuloi ahibor karone ula aru uber ko phone koribo para ami byabostha ta rakhim 100 khon uber aru 30 khon astc local city bus solibo only to facilitate them the ISBT pra solibo Bolton bazar pra solibo eta kunuba manoto sanmai pato Bolton bazar leke ahibo lagibo gotike teoluke ticket pabo prothom je 12 ta bazar apunar gari Bolton bazar pra solibo teoluke sei 12 tar age age ASTC city bus service solibo sei jagatudi aru teoluke ula uber ko phone korile ula uber ahi teolukor usorot thiyo hobo তার পিছত গুৱাহাটীৰ পাঁচটা পইণ্টত তেওঁলোকক লৈ যোৱা হ'ব জৰ পৰা একচুৱেল বাছখন চলিব আৰু সেই একচুৱেল বাছখন চলিব কিন্তু 41,000 মানুহকে আমি কেটাৰ কৰিব পাৰোনে নোৱাৰো ইট ইজ অল ডিপেন্ডস অন দা কেপাসিটি অফ ASTC কিমান ড্ৰাইভাৰ আহে কিমান হেণ্ডিমেন আহে কিমান মালিকে গাড়ী দিয়ে সকলোকে ধৈৰ্য ৰাখিব লাগিব পেচেন্স ৰাখিব লাগিব আৰু গুটে যাত্ৰাটো আমি বিনামূলীয়া কৰি দিম এই যেটো গুটে এএসসিৰ জার্নি হ'ব এই গুটে জার্নি ব্যাক হোম উইল বি ফ্রি অফ কস্ট আমি হেলথ ডিপাৰ্টমেণ্টে এএসসিক এটো কাৰণে ৰিমবার্স কৰিম এএসসি এতিয়া নিজৰ পৰা খৰচ কৰিব বেসিক্যালি আসাম গৱৰ্ণমেণ্ট উইল টেক কেয়াৰ অফ দিস সো এই গুটে জার্নি ব্যাক টু হোম উইল বি ফ্রি আৰু এতিয়া আৰু নতুন কৈ ফোন লোৱা বন্ধ হৈছে আজিৰ পিছত জুৱাকালি 12 টাৰ পিছত আমি ফোন লোৱা নাই যদি ভৱিষ্যতে লকডাউন চলি থাকে চলি নাথাকে তেতিয়া আমি আৰু ভৱিষ্যতে দুদিন বা তিনিদিন কেতিয়াবা খুলি দিয়াৰ কথা চিন্তা কৰিম আৰু এই 41,000 পেচেন্ট লৈ যোৱাৰ কাৰণে যদি তিনিদিনৰ জায়গাত চাৰিদিনো হয় পাঁচদিনো হয় ডেট সাৰ্ভিস উইল কণ্টিনিউ টিল উই ক্লিয়াৰ দিছ 41,000 পিপল হেকানে কোনেও চিন্তিত হ'ব নালাগে এইটো আমাৰ এমএইচৰ গাইডেন্স আছে যে মাইগ্রেটেড লেবাৰ বা মাজিবিলাক এনেকুৱা ধৰণৰ ষ্টেণ্ডাৰ্ড হৈ থকা মানুহক ক্লিন কৰাৰ কাৰণে গতিকে লাগিলে আমি তিনিৰ পৰা পাঁচ দিন চাৰি দিন ল'ম
এইটো কাৰণে কোনেও ইনকোৱাৰী কল কৰিব নালাগে। এই কলটো তেওঁলোকৰ নিজৰ মোবাইলত যাব যোনদিনাখন তেওঁলোকৰ টিকেট দিয়া হ'ব। যিদিনাখন তেওঁলোকৰ টিকেট নাথাকে সেইদিনাখন তেওঁলোকে কল নাপায়। মই অসমৰ টেলিভিশ্যন যিসকল জাৰ্ণেলিষ্ট আছে তেওঁলোকক মই ৰিকুৱেষ্ট কৰিম যে কাৰোবাৰ যদি এই বিষয়ে ৰাইজক জনাবলৈ ইচ্ছা আছে তেওঁলোকে আমাৰ MD ASTC তিৱাৰী ডাঙৰীয়া আৰু কমিশনাৰ ট্ৰান্সপৰ্ট আদিল ডাঙৰীয়া দুয়োজনকে আপোনালোকে টক শ্বোত মাতিব পাৰে গধূলি, বা কোনোবাৰ যদি কাৰোবাক ভিউৱাৰ্ছক যদি বেছি জনোৱাবৰ কাৰণে ইচ্ছা আছে যে কোনে কেনেকৈ যাব, উৎকণ্ঠিত হ'ব মানুহসকল, যদি তেনেকুৱা কোনোবা টিভি ষ্টেচনে তেনেকুৱা কিবা প্ৰগ্ৰেম কৰে, ইণ্টাৰভিউ লয় বা ডিটেইল আপোনালোকে জানিব খোজে, আমাৰ MD ASTC শ্ৰী তিৱাৰী আৰু কমিশনাৰ ট্ৰান্সপৰ্ট আদিল ডাঙৰীয়া দুইজনে আপোনালোকৰ সাংবাদিকসকলৰ বাবে তেওঁলোক এভেইলেবল থাকিব। খালি এটা নৰ্মেল নিয়মত খুব হেৰি নকৰাকৈ থ্ৰু এ ছ'চিয়েল ডিষ্টেন্সিং মুড লাহে লাহে সুধিলে দে উইল ট্ৰাই টু আনচাৰ অল ইউৰ কুৱাৰী। 41,000 মানুহক পঠাই দিয়াটো এটা হিউজ টাস্ক, কিন্তু আমি দায়িত্ব লৈছোঁ। হয়তো কিছু চব চেষ্টা কৰাৰ পিছত কিছু ৰখিও যাব পাৰে, ইউ নেভাৰ নো, কাৰণ কোনোবা হয়তো এজন মানুহ কোনোবা বহুত দূৰত ৰখি আছে, ক'ৰবাত হয়তো আমি 100% ছাৰ্ভিচ দিব নোৱাৰিবও পাৰোঁ, বাট উইল ট্ৰাই আৱাৰ বেষ্ট, আমি চেষ্টা কৰিম যাতে 100% মানুহে ইয়াত সুবিধা পায়। আৰু যিসকলে নিজৰ গাড়ী আছে DC-সকলৰ পৰা ই পাছ ল'ব, তেওঁলোকৰতো কোনো ইছ্যু নাই, তেওঁলোক ঘৰত ঘূৰি যাব পাৰিব। মেডিকেল কলেজলৈ আজি মই ৰাজ্যৰ জনসাধাৰণক জনাবলৈ পাই ভাল পাইছোঁ যে আমাৰ মেডিকেল কলেজসমূহে আজিৰ পৰা নিজৰ সাধাৰণ সেৱা ৰাইজৰ বাবে আৰম্ভ কৰিছে। অসম মেডিকেল কলেজে আজি 364 পেচেণ্ট চাইছে, 5 পেচেণ্টক এডমিট কৰিছে। শিলচৰ মেডিকেল কলেজে 206 পেচেণ্ট চাইছে, 31 এডমিট কৰিছে। গুৱাহাটী মেডিকেল কলেজে 242 OPD চাইছে, 30 এডমিট কৰিছে। যোৰহাট মেডিকেল কলেজে 228 OPD চাইছে, 33 এডমিট কৰিছে। বৰপেটাত মেডিকেল কলেজে 207 OPD চাইছে, 37 এডমিট কৰিছে। তেজপুৰ মেডিকেল কলেজে 144 পেচেণ্ট চাইছে, 22 এডমিট কৰিছে। ডিফু মেডিকেল কলেজে 83 পেচেণ্ট চাইছে, 4 এডমিট কৰিছে। তথাপিতো সাধাৰণ ৰাইজক মই অনুৰোধ কৰিম যে কৰোণা ৰোগ সংক্ৰমণ যাতে নহয়, সেইকাৰণে মেডিকেল কলেজসমূহত জৰুৰী অৱস্থাতহে ৰাইজে সেৱা ল'ব লাগে। যিবিলাক ৰোগ কিছুদিন পিছত দেখালেও হ'ব, সেয়া কিছুদিনৰ বাবে অপেক্ষা কৰিব লাগে। সেই অনুসৰি জিলা হস্পিটেল আৰু PHC-CHC-সকলেও আজিৰ পৰা সেৱা আগবঢ়াইছে। খালি অসমৰ ভিতৰত মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়তে সেৱা বন্ধ আছে, কাৰণ সেই চিকিৎসালয়খন আমি বৰ্তমান কৰোণাৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। আমাৰ এটা বহুত ব্যক্তিৰ এই লকডাউনৰ সময়ত সমস্যা হৈ আছিলে, সেইটো হ'ল মেডিচিন লৈ। মই অসম আৰক্ষীক হৃদয়ৰ পৰা ধন্যবাদ জনাম যে লকডাউনৰ সময়ত অসম আৰক্ষীয়ে 4,800 ব্যক্তিৰ ওচৰলৈ বা আৰ্তজনলৈ ঔষধ লৈ যাবলৈ সক্ষম হৈছে। কিছু আমাৰ চিকিৎসালয় হেল্থ ডিপাৰ্টমেণ্টেও এই কামত সহায় কৰিছে, বাট কণ্ট্ৰিবিউশ্যন অফ ইজ আসাম পুলিচ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউশ্যন, কাৰণ আমি ৰিচ কৰিব পৰা নাছিলোঁ আৰু সেই সময়ত অসম আৰক্ষীয়ে আটাইতকৈ 4,800 মানুহৰ ঘৰলৈ মেডিচিন পঠোৱাৰ কাম কৰিছিলে। আজিৰ পৰা আমি এটা আঁচনি আৰম্ভ কৰিছোঁ, আমি ধনন্তৰী বুলি নাম দিছোঁ। যিসকল ব্যক্তিৰ ঔষধটো লোকেলি এভেইলেবল নহয়, এইটো মিছ ইউজ কৰিব নালাগে যে মোৰ ঔষধটো গাঁৱৰ ফাৰ্মাচীখনতে আছে, ঔষধটো মোৰ ওচৰৰ হস্পিটেলখনতে আছে, মই খালি পৰীক্ষা কৰি চাবৰ কাৰণে স্বাস্থ্য বিভাগে কাম কৰিছেনে নাই, এনাউন্সমেণ্টটো সঁচা নে মিছা, এই ধৰণৰ পৰীক্ষাক আমাক আৰু অগ্নি পৰীক্ষা কৰিব নালাগে। বহুতকেইটা অগ্নি পৰীক্ষাত আমি পাছ ফেইল যি হৈছোঁ হৈছোঁ, গতিকে পৰীক্ষা কৰিব নালাগে।
কিন্তু যার ঔষধ নিজৰ লোকেলিটিত বিচাৰি পোৱা নাই বা অসমত সেই ঔষধ নাই, আমি এটা প্লেন কৰিছো যে যদি মোৰ ঔষধটো মোৰ 10 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত নাই মোৰ ঘৰৰ, কাৰণ 10 কিলোমিটাৰলৈকেতো আমাৰ ক্লাবৰ ল'ৰা এজনক ক'লেও, ভলেণ্টিয়াৰ এজনক ক'লেও, পুলিচক ক'লেও 10 কিলোমিটাৰত আনি দিয়ে। যদি মোৰ টাউনখনত বা মোৰ অঞ্চলটোত নাই, তেতিয়াহ'লে এটা নম্বৰত তেওঁলোকে ফোন কৰিব। যদি আপুনি স্মাৰ্টফোনৰ পৰা ফোন কৰিছে, আমি প্ৰেছক্ৰিপশ্যনখন তাৰ পৰাই লৈ ল'ম আৰু আপোনাক এটা হোৱাটছআপ নম্বৰ দিম, আপুনি প্ৰেছক্ৰিপশ্যনখন হোৱাটছআপ কৰি দিব। যদি আপোনাৰ স্মাৰ্টফোন নাই, তেতিয়াহ'লে আমি আপোনাৰ পৰা ঔষধটো লিখি ল'ম। লিখি লোৱাৰ পিছত আমাৰ MPWসকলে বা আশা বাইদেউসকলে আপোনালোকৰ ঘৰত ঔষধটো যোগান ধৰিব। যদি চৰকাৰৰ বিনামূলীয়া ঔষধৰ ভঁৰালত আছে, সেইটো বিনামূলীয়াকৈ যোগান ধৰিব। 200 টকা মূল্যৰ ঔষধ হ'লে আমি পইচা নলওঁ, আমি আপোনাক কিনি দি থৈ আহিম। কিন্তু 200 টকাৰ ওপৰত হ'লে ঔষধটো দিয়াৰ পিছত আপুনি MPW বা আশাগৰাকীক আপুনি ঔষধৰ দামটো আপুনি যোগান ধৰিব। যদি জিলাৰ ভিতৰত পায়, তেওঁলোকে 24 ঘণ্টাৰ ভিতৰত দিব, আৰু যদি অসমৰ বাহিৰৰ পৰা লৈ আহিব লাগে, 1 সপ্তাহৰ ভিতৰত আনি দিব, আৰু গুৱাহাটী ডিব্ৰুগড় ৰিজনেল চেণ্টাৰৰ পৰা যদি আনি দিব লাগে, 48 আৱাৰ্ছত আনি দিব। ছ' 104 নম্বৰত ফোন কৰিলে হ'ব। ন' ডাউট 104 নম্বৰটো খুব ব্যস্ত হৈ আছে, কিছুমানে মোক কমপ্লেইনো দিয়ে যে ফোন কৰিলে ফোন নাপাওঁ। প্ৰায় কিমান মানুহে একেলগে ফোন কৰে এটা আমি ধাৰণা কৰিব পাৰোঁ, সেইকাৰণে অলপ ধৈৰ্য ৰাখি, আৰু প্ৰয়োজন হ'লে মই হোৱাটছআপ নম্বৰ এটাও পিছত দি দিম যে তেওঁলোকে পোনে পোনে প্ৰেছক্ৰিপশ্যনখন যাতে হোৱাটছআপ কৰি দিব পাৰে। ছ' এই সেৱাটো, ধনন্তৰী সেৱাটো আজিৰ পৰা ৰাজ্যৰ স্বাস্থ্য বিভাগে আৰম্ভ কৰিব। ছ' ভেৰি চিম্পল, যদি আপোনাৰ লোকেলিটিত পায় পেৰাচিটামল, পেইন কিলাৰ, যি ফাৰ্মাচি খোলা আছে, প্লিজ ফোন নকৰিব। যদি আপোনাৰ লোকেলিটিত নাপায়, আপোনালোকে ফোন কৰক। গৰ্মেণ্টত যদি বিনামূলীয়া আছে, আমি বিনামূলীয়াকৈ দিম। 200 টকাৰলৈকে আমি দোকানৰ পৰা কিনি হ'লেও দিম, 200 টকাৰ ওপৰত হ'লে আপুনি পুঁজি দিব। আৰু কোনোবা অত্যন্ত কিবা দুখ দুৰাৱস্থাত থাকিলে, তেতিয়া তেওঁলোকে আবেদন কৰিলে সেইটো আমাৰ NHMলৈকে পঠাই দিব, আমি ইয়াৰ পৰা এপ্ৰুভ কৰিম। ডেট মে টেক 3 to 4 ডেইজ, কিন্তু আমি যিমান পাৰোঁ আৰ্তজনক সহায় কৰাৰ বাবে আমি চেষ্টা কৰিম। গতিকে আজিৰ পৰা এই এটা নতুন উইণ্ড' এটা আমি মুকলি কৰি দিছোঁ। ৰাজ্যখনৰ 4000 MPW এই সেৱাত আমি ব্ৰতী কৰাইছোঁ, তেওঁলোকে হোম ডেলিভাৰী কৰিবৰ কাৰণে চেষ্টা কৰিব। কেতিয়াবা নিজে নগ'লেও আশা বাইদেউগৰাকীৰ হাতত পঠাই দিব। এইধৰণে আমি মেডিচিনৰ ক্ষেত্ৰতো ৰাইজক সেৱা কৰাৰ বাবে আমি চেষ্টা কৰিম। বন্ধুসকল, এটা সৰু এনাউন্সমেণ্টো নহয়, আপোনালোকক ইনফৰ্মেশ্যন এটা দিবলগীয়া আছে। সেইটো হ'ল যে আপোনালোকে জানে যে অসমৰ বহু ল'ৰা ছোৱালী কোটাত পঢ়ে। আমি বহুত উইলিং নাছিলোঁ তেওঁলোকক গুৱাহাটীলৈকে অনাৰ বাবে, কিন্তু 3-4টা কনচিডাৰেশ্যন আমি ল'বলগীয়া হ'ল। এটা হ'ল প্ৰথমতে উত্তৰ প্ৰদেশ গভৰ্ণমেণ্ট, তাৰপিছত মধ্যপ্ৰদেশ গভৰ্ণমেণ্ট, তাৰপিছত উত্তৰাঞ্চল গভৰ্ণমেণ্ট। এইধৰণে এখন এখনকৈ চৰকাৰে কোটাৰ পৰা তেওঁলোকৰ নিজৰ নিজৰ ছাত্ৰ ছাত্ৰীসকলক লৈ আহিলে। যেতিয়া লৈ আহিলে, অসমৰ ল'ৰা ছোৱালীসকল অলপ বিপদগ্ৰস্ত হ'ল। মই প্ৰায় 3খন জুম মিটিং তেওঁলোকৰ লগত কৰিলোঁ যে আহিব নালাগে, তোমালোক তাতে থাকা। কিন্তু ল'ৰাবিলাকৰ বয়স বিলো 18 ইয়াৰ্ছ। আমি যদি বেলেগৰ লগত কম্পেয়াৰ কৰোঁ, বহুত মোক ইউনিভাৰ্চিটিৰ ল'ৰাই ফোন কৰিছে, দাদা কোটাৰ পৰা আহিছে, যদি আমাকো লৈ যাওক। বাট দিজ আৰ ভেৰি টিনেজাৰ, এওঁলোক সাবালক বুলিও ক'ব নোৱাৰে, নাবালক বুলিও ক'ব নোৱাৰে, দে আৰ টিনেজাৰ হয়। 391জন ল'ৰা ছোৱালীক আজি আমি ৰাজস্থানৰ পৰা 17খন বাছেদি আজি আমি লৈ আহিছোঁ। কিন্তু বাছৰ ভাড়া তেওঁলোকে দিছে, অসম গভৰ্ণমেণ্টে বাছৰ ভাড়া বিয়েৰ কৰা নাই। ইট ইজ এ ইণ্ডিভিজুৱেল এণ্টাৰপ্ৰাইজ। আমাৰ ফালৰ পৰা
আমি 8 জন পুলিশ অফিসার এয়ার ড্রপিং করেছিল যাতে টিমটোর লগত আহিব পারে। আর উত্তর প্রদেশ সরকারে কোশি নগরত তেওঁলোকক রাতি এদিন রখার এটা কমপ্লিমেন্টারি সুবিধা দিছে। বাকি আমি তেওঁলোকক ফেসিলেট একো বিশেষ করা নাই। বাসর ভাড়াও তেওঁলোকে দিছে, পার হেড 7,000 রুপিস তেওঁলোকে বাসর ভাড়া দিছে। তেওঁলোক ইয়াতে অহা পরশি রাতিপুৱা 5টা বজাত আহি পাব। রাজস্থানের যেহেতু তেওঁলোকে রেড জোনের পৰা আহিছে, আহি পোৱাৰ লগে লগে তেওঁলোকক পোনে পোনে 14 দিন কোয়ারেন্টাইন করা হব, ইনস্টিটিউশনাল কোয়ারেন্টাইন। দে উইল বি পুট ইন টু কোয়ারেন্টাইন ইন সরু সজাই অর শ্রীরামপুর, আমি এতিয়ালৈকে ডিসাইড করা নাই। কালি মই এবার শ্রীরামপুরত যাম, তারও ফেসিলিটিটো চাই লম, যেহেতু সৰু লৰা ছোৱালী। সো আইডার অফ দ্য টু, আইডার শ্রীরামপুর বা সৰু সজাইত উইল কোয়ারেন্টাইন দেম। 5 দিনৰ পিছত তেওঁলোকৰ ব্লাড সোয়াব টেষ্ট হ'ব। যিসকল সোয়াবত নিগেটিভ আহিব, ডাক্তৰে ভাবিব এৰি দিব পৰা যায় এৰি দিব পৰা যাব, আৰু যিসকলক এৰি দিব পৰা নাযায় বুলি ভবা যায় তেওঁলোকক আমি পোনে পোনে কোৱাৰেণ্টাইনত ৰাখিম। বাট ইয়াত এটা পইণ্ট নোট কৰিবলগীয়া আছে যে কোটাত তেওঁলোক কোৱাৰেণ্টাইনতে আছিলে গোটেই ষ্টুডেণ্টখিনি, গতিকে ইনফেকশ্যনৰ সম্ভাৱনা এই জাৰ্ণিটোৰ সময়তে। কিন্তু তথাপিতো আমি গাৰ্জেনসকলক অলৰেডি কৈ দিছোঁ যে সকলো কোৱাৰেণ্টাইন হ'ব। ইভেন আমাৰ যি 8 জন পুলিচ অফিচাৰ গৈছে তেওঁলোকো কোৱাৰেণ্টাইন হ'ব, গতিকে ইট উইল বি এ হেচেল ফ্রি। স্বাভাৱিকতে বাংগালোৰত থকা মুম্বাইত থকা বহুতে আমাক সুধি থাকে, ছাৰ আমাৰ কি হ'ব, ইমান দীঘলীয়া জাৰ্ণি কৰাৰ অপশ্যন নাই, অসুস্থ ৰোগটো আৰু আহিব নোৱাৰে। কিন্তু কোনোবা যদি দিল্লী ইউনিভাৰ্চিটিৰ পৰা এনেকে বা বাংগালোৰৰ পৰা যদি কোনোবাই কয় যে আমি গাড়ীও যোগাৰ কৰিছোঁ বা আমি গ্ৰুপ হৈ যাব খুজিছোঁ, অসম চৰকাৰে মাত্ৰ কাষৰ ৰাজ্যবিলাকক কৈ দিব লাগে বা ফেচিলেট কৰি দিব লাগে, তেনেকুৱা ৰিকুৱেষ্টো আমি কনচিডাৰ কৰিম ডিপেণ্ডিং অন আৱাৰ লজিষ্টিক কেপাচিটি। কিন্তু এনেকে হয়তো ক'তো আমাৰ ব্লক এটা কালি যদি কয় যে আমি ছিকিমৰ মণিপালত আছো 100 জন ষ্টুডেণ্ট একেলগে আহিব খোজোঁ, আমি ইকুৱেলি ফেচিলিটেট কৰিবৰ কাৰণে যত্ন কৰিম। কিন্তু যদি ষ্টুডেণ্ট হয়, বেমাৰী মানুহকতো ইমান লম্বা বাছ জাৰ্ণিটো অনাৰ আউট অফ কুৱেশ্যন, এইটো কোনো সম্ভৱে নহয়। গতিকে এই বিষয়টো আপোনালোকক জনালোঁ, আৰু অসম পুলিচ, আমাৰ উত্তৰ প্ৰদেশ চৰকাৰ, ৰাজস্থান চৰকাৰ, বিহাৰ চৰকাৰ, বেংগল গভৰ্ণমেণ্ট আৰু লগত আমাৰ এটা টীমে কমপ্লিট এখেতসকলৰ লগত কাম কৰি আছে। আৰু এই মুহূৰ্তত বাছবিলাক আহি জাচি পাইছেহি, আমি GPSৰ থ্ৰুদি অলপ পিছত জাচি পাব, আমি GPSৰ থ্ৰুদি তেওঁলোকক আমি মনিটৰ কৰি আছোঁ তেওঁলোকৰ গোটেই ব্যৱস্থাটো। শেষত এটা ধন্যবাদ সূচক এটা সৰু লাইন আছে, আমাৰ গুজৰাটত অসমীয়া মোবাইলৰ পৰা দিলে আমাৰ গুজৰাটত অসমীয়া এজন আমাৰ বৰপেটাৰ ৰাহুল বৰ্মন বুলি ডেকা ল'ৰা এজনৰ মৃত্যু হৈছিল বাছখা জিলাৰ, কোনো কোভিডৰ লগত ৰিলেটেড নহয়। আমি টুইটৰ যোগেদি বিজয় ৰূপানী ডাঙৰীয়াক অনুৰোধ কৰিছিলোঁ যে এই ব্যক্তিগৰাকীৰ নশ্বৰ দেহ অসমলৈ পঠাই দিব পাৰি নেকি। তেখেতে আমাৰ অনুৰোধত এখন এম্বুলেঞ্চত এই নশ্বৰ দেহটো অসমলৈ পঠাই দিছিল। আৰু খুব ইণ্টাৰেষ্টিং কথা বা এটা খুব মানৱীয় দিশ যে দুজন ড্ৰাইভাৰ দুজনৰ নাম হ'ল নীলেশ সাদ্দা আৰু হীৰেণ ডাবে। নীলেশ সাদ্দা আৰু হীৰেণ ডাবে এই দুয়োগৰাকীয়ে 40 ঘণ্টা আহমেদাবাদৰ পৰা ড্ৰাইভ কৰি আহি এই নশ্বৰ দেহটো লৈ আহি জনাই বৰপেটাৰ বাছখাত অৰ্পণ কৰে।
আৰু অলপ দূৰ বৰপেটাৰ পৰা আগুৱাই আহি ইয়াতে মোকো লগ কৰি থৈ যায়। তেওঁলোকক যোৱা ৰাতি আমি ইয়াত সম্বৰ্ধনাও জনাওঁ। গতিকে মই এই সুযোগতে গুজৰাটৰ মুখ্যমন্ত্ৰীগৰাকী আৰু আমাৰ দুইগৰাকী ড্ৰাইভাৰ বন্ধুক আমি ধন্যবাদ জনাইছোঁ। আৰু কালি আমি পীযুষ হাজৰিকা, মই, সমীৰ সিনহা, আমি আটাইয়ে তেওঁলোকক ইয়াত অভিনন্দনো জনাওঁ। মই জাষ্ট আমাৰ মানৱীয় দিশটোৰ ওপৰত ৰেখাংকন কৰি এই বিষয়টো আপোনালোকৰ আগত উত্থাপন কৰিছোঁ। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে। ৰেড জোনলৈকে আহিব পাৰিব, ৰেড জোনৰ পৰা ওলাই যাব নোৱাৰে। কোনোবা যদি মৰিগাঁৱৰ মানুহ বাহিৰত আছে আহিব পাৰিব নিজৰ ঘৰলৈকে, ধুবুৰী মানুহ ধুবুৰীত আছে আহিব পাৰিব, কিন্তু মৰিগাঁৱৰ মানুহ নগাঁও যাব নোৱাৰে, ওলাই আহিব নোৱাৰে। কিন্তু তাত কণ্টেইনমেণ্ট নাই, বৰ্তমান লকডাউনৰ সময়ত যাব নোৱাৰে। লকডাউনৰ পিছততো চলিয়ে থাকিব, বা গুডছৰ গাড়ীটো সেইটো ফালেদি চলিয়ে আছে। ৰেড জোনৰ মিনিংটো কণ্টেইনমেণ্ট জোন নহয়, তথাপিতো এই গোটেই ব্যৱস্থাটোত সেই 5খন জিলালৈকে আহিব পাৰিব কিন্তু ওলাই যাব নোৱাৰিব। মানুহেতো চাওক, এই ধৰণৰ সমস্যাৰ অলপ উত্তৰ দিব দিগদাৰ। আমি স্বাস্থ্য বিভাগে কিছু জাগাৰ চব্জিৰ চেম্পল আমি আনিছোঁ, 3-4 দিন পিছত আপোনালোকক ৰিপৰ্ট দিব পাৰিম। কাৰণ ইয়াতে বহুত যিবিলাক অত্যাধিক ফাৰ্টিলাইজাৰ থাকে, বেক্টেৰিয়া থাকে, সেইবিলাকক আমি আনিব লাগে বুলি লাইচেঞ্চ নিদিওঁ। আহে, আহিব, সদায় আহি আছে বছৰত, কিন্তু মই আহিব লাগে বুলি কোৱাৰ লগে লগে তেওঁলোকক এটা এপ্ৰুভেল দি দিয়া হ'লতো, অনুমোদিত হৈ গ'ল। গতিকে এইটোৰ ওপৰত আমি বৰ্তমান একো কমেণ্ট দিব খোজোঁ। ৰেড জোন বুলি নহয়, মই নন ৰেড জোনতো ফাৰ্টিলাইজাৰ থকা পাচলি বা এক্সট্ৰা ড'জত ফাৰ্টিলাইজাৰ থকা পাচলি আহিব নাহিব মই একো ক'ব নোৱাৰোঁ। গতিকে এই প্ৰশ্নটো কৃষি বিভাগৰ, কিন্তু আমি অসমৰ বহুতকেইটা অঞ্চলৰ চব্জি আন কাৰণত নহয়, নৰ্মেল নিয়মতে আমি চেম্পল আনিছোঁ। এই চেম্পলবিলাক টেষ্ট হোৱাৰ পিছত আপোনালোকক ৰিজাল্ট এটা আমি দিব পাৰিম। কিন্তু ৰেড জোন বুলি বস্তুটো এইটো ষ্টেটিষ্টিকেল জোন, এইটো জৈৱিক জোন নহয়। সেইকাৰণে ৰেড ডিষ্ট্ৰিক্ট বুলি লৈ এইটো যে ষ্টেটিষ্টিকেল মেথামেটিক্স এটা, যে ইমানটা কেছ পোৱাৰ কাৰণে এই জিলাখন ৰেড জোন, সেইটোৰ লগত কোনো বেমাৰটোৰ সম্পৰ্ক একো নাই। গতিকে এই বস্তুটো আমাৰ ৰেড জোন শব্দটো, ৰেড আৰু জোন শব্দটো লৈ পেলাই বহুত নহয়। কাৰণ গোলাঘাটত আৰুতো লাষ্ট 20-25 দিন হ'ল একো এটাও কেছ পোৱা নাই। গতিকে এইটো যে ষ্টেটিষ্টিকেল ডেজিগনেশ্যন, এইটো কোনো বিজ্ঞানী এইটো ৰেড জোন আৰু গ্ৰীণ জোন বুলি কৰি থৈ দিয়া বস্তু নহয়। সেইকাৰণে মইতো ৰেড জোনত গৈ চাহ ভাত খাই আহিছোঁ ইমান গোলাঘাটত গৈ, আৰু ৰেড জোনততো মই সদায় গৈ আছোঁ, কালিও যাম ধুবুৰী, আৰু ধুবুৰীত গৈ তাত ভাত পানীও খাম। অলপমান ধুবুৰীক লৈ আমি চিন্তিত, মানে যিহেতু ধুবুৰী শ্বেয়াৰ বৰ্ডাৰ উইথ ৱেষ্ট বেংগল, সেইকাৰণে আমি চিন্তিত বুলি শব্দটো ক'ম, কিন্তু এতিয়াও উইদাউট এনি প্ৰুফ বহুত গ্ৰামাৰ লগাই দিয়াটো ঠিক নহয়, সেইকাৰণে আমি ৰেণ্ডম চেকিংটো কৰিব খুজিছোঁ। 19 দিনত পাইছোঁ যোৱাকালিৰ কেছটো। যদি কোনোবা পত্নী আৰু পৰিয়াল একেলগে আহে তেতিয়াতো সংক্ৰমণটো লগে লগে হৈ যাব নহয়, কিন্তু এইটোৰ লগত ষ্টেজ ওৱান ষ্টেজ টুৰ কোনো সম্পৰ্ক নাই। কাৰণ ষ্টেজ ওৱান ষ্টেজ টু 34 মানুহৰ ভিতৰত নহয়, ষ্টেজ ওৱান ষ্টেজ টুৰ ডেফিনেশ্যন গ'লে ইট উইল কাভাৰ হাণ্ড্ৰেডছ অফ পিপল। সেইকাৰণে অসমত এই ব্যক্তিগৰাকীও কোৱাৰেণ্টাইনতে আছিলে। চ' অল আৰ উইদিন আৱাৰ ছিষ্টেম, ছিষ্টেমৰ বাহিৰত এতিয়ালৈকে এটাও বেমাৰ পোৱা নাই কোনো, চব কোৱাৰেণ্টাইনৰ। অসমৰ স্বাস্থ্য বিভাগে ফ্ৰণ্টলাইন ষ্টাফৰ সহায়ত আমি যিখিনি কাম কৰিলোঁ, ইট ইজ ভেৰি ইণ্টাৰেষ্টিং যে যোৱা সময়ছোৱাত এটাও কেছ আমি পোৱা নাই কোৱাৰেণ্টাইনৰ বাহিৰত। তাৰমানে আমি যাক সন্দেহ কৰি কোৱাৰেণ্টাইন কৰিছিলোঁ, আমাৰ মোটামুটি সন্দেহ আৰু লাইন অফ একশ্যন এতিয়ালৈকে ঠিক আছে। টিবিৱালটোতো ক'ৰ পৰা পাইছোঁ আজিও নাজানো আৰু। তেওঁ প্ৰথম যিজন কোৱাৰেণ্টাইন নহয়, তেওঁক যেতিয়া আমি নিজামুদ্দিনৰ পৰা ইনফৰ্মেশ্যন পালোঁ, হি ৱাজ ইন দ্য লিষ্ট, গতিকে তেওঁকতো সেই ৰাতিয়ে আমি লৈ আহিলোঁ।
সো 29th উই গট ইনফরমেশন এন্ড 29 ইভিনিং এ তেওঁক আমি টেস্ট কৰি দিলোঁ। গতিকে তেওঁৰ কোৱাৰেণ্টাইন হ'ব নালাগিলে ৰাতি প্ৰথম দিনাতে হি ৱাজ ডিক্লেয়াৰ্ড পজিটিভ, কিন্তু তেওঁ আজিলৈকে নিগেটিভ হোৱা নাই। মানে ইয়াত 28 দিন 14 দিনৰ ডেফিনেশ্যনটো ক্ৰছ কৰি গৈছে, তেওঁ আজিলৈকে তেওঁক আমি নিগেটিভত আনিব পৰা নাই। অফক'ৰ্ছ হি হেজ এ কো মৰ্বিডিটি, অলৰেডি চিভিল এভিয়েশ্যন মিনিষ্ট্ৰী কেন্দ্ৰীয় চৰকাৰে স্পষ্ট কৰি দিছে যে কোনো বুকিং নহ'ব, আৰু ইণ্টাৰষ্টেট ট্ৰান্সপৰ্ট তেনেকৈ ইৰেচনেল বেচিছতো নহ'ব। গতিকে 27 তাৰিখে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে ভিডিঅ' কনফাৰেন্স আছে, তাৰপিছত আমি লাহে লাহে আইডিয়া পাম। এজ অফ নাও উই আৰ গোয়িং টু টেষ্ট চাৰ্টেন চেম্পল ডে আফটাৰ টুমৰো অন ধুবুৰী, চ' ইফ উই গেট চামথিং এলাৰ্মিং দেন উইল এক্সপেণ্ড আৱাৰ নেট টু কোকৰাঝাৰ, ইফ নাথিং এলাৰ্মিং উই ফাউণ্ড ইন ধুবুৰী দেন উই উইল নট প্ৰচিড ফাৰ্ডাৰ, উইল ষ্টপ দেয়াৰ। যোৱাকালি ৰাতি 12টা বজাৰ পৰা আৰু আমি নতুন কল লওঁ, সম্ভৱ হ'ব পাৰে কাৰণ কিহৰ কাৰণে ইমান কল আহিছে, গতিকে কিন্তু 41,000 কল লোৱাৰ পিছত আৰু কাক দোষ দিম, আৰু 41,000 কল লৈছে, এতিয়া আৰু একো প্ৰভিজন নাই। এতিয়া আৰু নতুনকৈ যদি লকডাউন কণ্টিনিউ হয় তেতিয়া আমি আৰু 3 দিন পিছত খুলিম, যদি লকডাউন কণ্টিনিউ নহয়তো 3ৰ পিছত মানুহবিলাক নিজে যাবই পাৰিব, কিন্তু আমাৰ হাতত বিয়ণ্ড 41,000 আৰু কেপাচিটি নাই, কাৰণ ASTCৰ কেপাচিটিটো চাব লাগিব, লকডাউনৰ সময়ত ড্ৰাইভাৰ হেণ্ডিমেন সকলো নাহে। চ' 41,000 হ'ল ASTC ছাইডত, DCসকলৰ ছাইডত হ'ল 51,000, চ' উই আৰ গোয়িং টু গিভ ইণ্টাৰষ্টেড মুভমেণ্ট অফ 1 লাখ পিপল, তাতকৈতো আৰু সম্ভৱ নহয়। From tomorrow, yes. The month of Ramzan is starting. I wanted to ask about those people in positive, those that are asymptomatic. If they want to observe fast, দে উইল ডু ফাষ্ট, উইল গিভ দেম ইফতাৰ এণ্ড উইল গিভ দেম দেট মৰ্নিং ফুড অলছো, বাট চিম্পটমিক এ চিম্পটমিক দিছ ইজ দিছ কুৱেশ্যন উই আৰ নট ইনভলভিং আৱাৰ চেল্ফ, হুম এভাৰ ডক্টৰ ছেড দেট নীড টু বি ইন দ্য কোৱাৰেণ্টাইন দে উইল বি দেয়াৰ, বাট টুডে উই হেভ ৰিলিজ এ গুড নাম্বাৰ অফ পিপল ফ্ৰম কোৱাৰেণ্টাইন ইন সৰু সজাই, কিমানজন গৈছে অসুধা, 61% হেজ বিন ৰিলিজ ফ্ৰম কোৱাৰেণ্টাইন ইন সৰু সজাই আফটাৰ 3 টেষ্ট কনজিকিউটিভলি বিকাম নিগেটিভ, বাট ৰেষ্ট অফ দ্য পিপল উইল বি দেয়াৰ, উইল এলাউ দেম টু অবজাৰ্ভ দেয়াৰ ফাষ্ট এণ্ড উইল ফেচিলিটেট এভৰিথিং। য়েষ্টাৰডে উই হেড এ ভিডিঅ' কনফাৰেন্স উইথ 17 ভাইচ চেঞ্চেলৰ্ছ, so now a small they will discuss this issue with their own colleague, within 3 days they will send certain recommendation, meanwhile tomorrow I am going to meet some more faculties of our colleges, so discussion is on various level, but on education things will be clearer after 3rd May, whether lockdown continue not continue, so most of the, because as I told you in last press conference that till 38th May situation is under control, so things will become more critical after 38th May, so 30th May like ami adjust koribo pra obosthat asu sei karone, but already amar upacharya sokole ei dikhot kaam arambho korise, teloke 3 dinor bhitor government ok recommendation dibo. হ'ব, থেংক ইউ। কিহৰ ওপৰত